हेलो एवरीवन, वेलकम टू एस्पायर असम यूट्यूब चेनेल लो अपनालोक सकलके स्वागतम जनाइछो। इन दिस भिडिओ आमी एइटो भिडिओत कि करिम, आसाम जियोग्राफी किसुमान इम्पर्टेन्ट क्वेश्चन्स आमी एमसीक्यू थ्रू दि ट्राई करिम, सल्व करिबोले ट्राई करिम। ओके, आरु एइ जेतु भिडिओ आसे एइ भिडिओतु অসম গভৰ্ণমেণ্টৰ আণ্ডাৰত যিমানবিলাক এক্সাম আছে এই এক্সামবিলাকত আপোনাৰ ইম্পৰ্টেণ্ট হ'ব। অ'কে, ঠিক আছে, চ' উই কেন ষ্টাৰ্ট নাও। চ' আগবাঢ়িছোঁ ফাৰ্ষ্ট কুৱেশ্যনটোলৈকে। অ'কে, চ' ইয়াতে কৈছে যে হুইচ অফ দ্য ফল'য়িং ইজ এছ'চিয়েটেড উইথ বৰদৈচিলা ইন আছাম। তো বৰদৈচিলা তলৰ কোণটোৰ লগত জড়িত হৈ আছে, এনেকৈ সুধিছে কুৱেশ্যনটো। ঠিক আছে, তো আপোনালোকে জানে যে বৰদৈচিলা হৈছে অসমত বহাগ বিহুৰ আগমুহূৰ্তত যে আমাৰ এক ধুমুহা বতাহ আহে, এই ধুমুহা বতাহটোক কি বুলি কয়, বৰদৈচিলা বুলি কয়। ঠিক আছে, তো অলমষ্ট এপ্ৰিল মানত আহে, এপ্ৰিল মে' এইখিনি সময়খিনিত এই বতাহজাক বোলে আৰু ইয়াকে কি বুলি কয়, বৰদৈচিলা বুলি কয়। তো ইয়াতে আপোনালোকে অপশ্যনত দেখা পাব যে কিছুমান ৱৰ্ড দিয়া আছে। ফাৰ্ষ্ট দিয়া আছে মনচুন ছিজন, তাৰপিছত কৈছে প্ৰি মনচুন, তাৰপিছত কৈছে ৰিট্ৰিটিং মনচুন, তাৰপিছত কৈছে উইণ্টাৰ ছিজন, এনেকৈ কৈছে। তো এই আমি ফাৰ্ষ্ট আমি চাই লওঁ এই মনচুননো কি, মৌচুমী বতাহ নুকি। ঠিক আছে, তো চাই লৈছোঁ আমি মৌচুমী বতাহ নুকি। অ'কে, চ' ইয়াতে দেখা পাইছে আপোনালোকে লিখা আছে যে মনচুন ছিজনেল ৰিভাৰ্চেল অফ উইণ্ড, মানে আপোনাৰ ঋতুৱে ঋতুৱে মানে সময়ে সময়ে যে আপোনাৰ বতাহ যে আপোনাৰ বতাহৰ যে ডাইৰেকশ্যনটো চেঞ্জ হয় সেইটোকে কি কয়, মৌচুমী বুলি কয়, মনচুন বুলি কয়। ঠিক আছে, আৰু ইয়াতে প্ৰি মনচুন লিখা আছে, প্ৰি মনচুন কেতিয়া হয় আপোনালোকে মই এতিয়া ক'লোঁ, এপ্ৰিল আৰু মে' মাহত আপোনাৰ কি হয়, প্ৰি মনচুনটো হয়। ঠিক আছে, মানে প্ৰাক মৌচুমী। অ'কে, তো এতিয়া চাব আপোনালোকে যে অসমত যে ভাৰতত যে মৌচুমী বতাহ বোলে, এই মৌচুমী বতাহ দুই ধৰণৰ। অ'কে, তো ফাৰ্ষ্ট ওৱান ইজ চাউথ ৱেষ্ট মনচুন আৰু ছেকেণ্ড ওৱান ইজ নৰ্থ ইষ্ট মনচুন, মানে দক্ষিণ পশ্চিম মৌচুমী বতাহ, আৰু এটা হৈছে উত্তৰ পূব মৌচুমী বতাহ। ঠিক আছে, তো আমি এতিয়া চাই লৈছোঁ এই দক্ষিণ পশ্চিম মৌচুমী বতাহ আৰু উত্তৰ পশ্চিম উত্তৰ পূব মৌচুমী বতাহ নো কি। অ'কে, চাব এতিয়া আপোনালোকে। তো কি হয় আপোনালোকৰ যেতিয়া লাহে লাহে ঠাণ্ডা দিনৰ পৰা গৰম দিনলৈকে মানে সময়বোৰ আগবাঢ়ে, তেতিয়া কি হয়, সূৰ্যৰ ৰশ্মি আপোনাৰ উত্তৰ গোলাৰ্ধত মানে নৰ্দাৰ্ণ হেমিস্ফিয়াৰত কি হয়, ডাইৰেক্টলি পৰে। ঠিক আছে, তো আপোনালোকে গম পাব যে ভাৰতখন ক'ত আছে, নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আছে, উত্তৰ গোলাৰ্ধত আছে। ঠিক আছে, ভাৰতত একদম তলৰ ফালেদি কি কৈছে, একদম তলৰ তলেদি কি কৈছে, ৰেখা আছে, বিষুৱ ৰেখাডাল গৈছে। অ'কে, চ' ইয়াতে চাব আপোনালোকে, এইখন ভাৰত, এইখিনি জেগাত আছে আপোনাৰ তিব্বেটিয়ান মালভূমি। ঠিক আছে, তিব্বেটিয়ান প্লেটু। অ'কে, তো গৰম দিনত আপোনাৰ সূৰ্যৰ ৰশ্মি এই তিব্বেটিয়ান যিটো প্লেটু আছে, এই তিব্বেটিয়ান মালভূমি, ইয়াতে কি হয়, ডিৰেক্টলি পৰে সূৰ্যৰ ৰশ্মি। সূৰ্যৰ ৰশ্মি যেতিয়া ছানশ্বাইন ইয়াত ডিৰেক্টলি পৰে, এইখিনি জেগা কি হয়, হিট হয়। ঠিক আছে, হিট হোৱাৰ ফলত আপোনালোকে জানে যে কোনোবা এটা জেগা যদি হিট হয়, টেম্পাৰেচাৰ যদি বাঢ়ে, তাত কি হয়, প্ৰেচাৰটো সদায় কি হয়, কমি যায়। ঠিক আছে, প্ৰেচাৰটো কি হয়, কমি যায়। ঠিক আছে, ফাৰ্ষ্ট আপোনালোকে গম পালে টেম্পাৰেচাৰ বাঢ়িলে প্ৰেচাৰটো কমি যায়। আৰু যিহেতু তলৰ ফালে মানে ভাৰত মহাসাগৰৰ সেইখিনি অঞ্চলত কি হয় আপোনালোকৰ, সেইখিনি সময়ত ঠাণ্ডা হৈ থাকে। তো ঠাণ্ডা হৈ থকাৰ কাৰণে আপোনালোকে জানে যে ঠাণ্ডা য'ত হয় তাত প্ৰেচাৰটো কি হয়, প্ৰেচাৰটো বাঢ়ি থাকে। তো ইয়াত প্ৰেচাৰ বেছি, এইখিনি জেগাত প্ৰেচাৰ কম, তো ইয়াৰ পৰা ইয়ালৈকে কি হ'ব, বতাহজাক বলিব। ঠিক আছে, মানে দক্ষিণৰ পৰা উত্তৰলৈকে বলি, ঠিক আছে, উত্তৰলৈকে বলিব ট্ৰাই কৰে, কিন্তু যিহেতু পৃথিৱীখন ঘূৰি আছে, ৰটেট হৈ আছে, সেইকাৰণে ঘূৰি থকাৰ কাৰণে দক্ষিণৰ পৰা উত্তৰলৈকে নহৈ পেলাই এইটো অলপমান বেঁকা হৈ যায়। ঠিক আছে, বেঁকা হৈ পেলাই কেনেকৈ হয়, আপোনাৰ ছাউথৰ পৰা ইষ্টলৈকে মানে এনেকৈ যায় বতাহজাক। ঠিক আছে, এনেকৈ যায়, এনেকৈ যায়। ঠিক আছে, তো সেইকাৰণে এই বতাহজাকক কি বুলি কয়, ছাউথ ৱেষ্ট মনচুন, দক্ষিণ পশ্চিম মৌচুমী বতাহ। আৰু এই বতাহজাকৰ কাৰণে অসমত কি হয়, যোনখিনি প্ৰাক মৌচুমী সময়, প্ৰি মনচুন সময়, সেইখিনি সময়ত আপোনাৰ বৰষুণ হৈ যায়। অ'কে, তো এইটো হৈছে আপোনাৰ ছাউথ ৱেষ্ট মনচুন ইন ইণ্ডিয়া। আৰু এইটো প্ৰাইমেৰিলি ক'ত হয়, আমাৰ যোনখিনি ৱেষ্ট বেংগলৰ এৰিয়া আছে বা উৰিষ্যা, অসম, এইখিনি এৰিয়াত কি হয়, প্ৰচুৰ পৰিমাণে বৰষুণ দি যায়। ঠিক আছে, এইখিনি বুজি পালে আপোনালোকে। নেক্সট আগবাঢ়িছোঁ আমি এইটো নৰ্থ ইষ্ট মনচুনটো কি। চ' আপোনাৰ যেতিয়া লেট ছামাৰ হয়, মানে গৰম দিন যেতিয়া অলমষ্ট শেষ হ'ব, তেতিয়া কি হয় আপোনাৰ যোনডাল এই অলপ আগতে যেনেকৈ ইয়াতে ক'লোঁ তিব্বেটিয়ান ৰিজনখিনিত গৰম হয়, তাৰপিছত লাহে লাহে গৰম দিন শেষ হোৱাৰ পিছত ইয়াৰ তলৰ ফাললৈকে গৰম হ'ব ট্ৰাই কৰে। সেইটো মই যেতিয়া ফিজিকেল জিঅ'গ্ৰাফিৰ আপোনালোকক ক্লাছ কৰিম, তেতিয়া আপোনালোক ভালকৈ মই এইটো বুজাই দিম কিয় এইটো আগ মানে অগা পিছাক এনেকৈ কৰি থাকে। ঠিক আছে, আই টি চি জেড বুলি এটা কনচেপ্ট আছে, এই আমি কনচেপ্টটো আমি চাই ল'ম, আই টি চি জেড বুলি এটা কনচেপ্টটো চাই ল'ম। অ'কে, চ' এতিয়া আমি এইখিনি চাই লৈছোঁ। চ' যেতিয়া লেট ছামাৰত আপোনাৰ গৰম দিন শেষ হোৱাৰ সময়খিনিত তাত কি হয়, তলৰ ফালে যেতিয়া গৰম হয়, তেতিয়া এইখিনি জেগাত প্ৰেচাৰটো কমি যাব।
ঠিক আছে, আৰু এই ইফালে কি হয় নৰ্দাৰ্ণ এৰিয়াত কি হয় আপোনাৰ প্ৰেচাৰটো বাঢ়ি থাকে। অ'কে, তো এতিয়া বতাহটো যেতিয়া বলিব লাগিছিল নৰ্থৰ পৰা চাউথলৈকে, কিন্তু পৃথিৱীখনটো ঘূৰি আছে, ঘূৰি থকাৰ কাৰণে কি হয় আপোনাৰ ডিৰেকশ্যনটো কি হয় নৰ্থৰ পৰা ইষ্টলৈকে গুচি যায়। ঠিক আছে, নৰ্থৰ পৰা ইষ্টলৈকে গুচি আহে, এনেকৈ ইষ্টলৈ গুচি আহে, এনেকৈ গুচি আহে। তো এইটো কি হয়, এইটো এইটো এইটোৰ কাৰণে আপোনাৰ আমাৰ যোনখিনি তামিলনাডুৰ যোনখিনি কোষ্টেল এৰিয়া, এইখিনি এইখিনি এৰিয়াত আপোনাৰ কি হয় প্ৰচুৰ পৰিমাণে সেইখিনি সময়ত বৰষুণ হয়। অ'কে, তো এইটো এইটো কিন্তু এইটো যোনটো মনচুন আছে নৰ্থ ইষ্ট মনচুন, এইটোৱে অসমত বৰষুণ নাপৰে। ঠিক আছে, তো অসমৰ লগত ৰিলেটেড যদি মৌচুমী বতাহ সুধে সেইটো আপোনালোকে ক'ব লাগিব চাউথ ইষ্ট মনচুন অৰ দক্ষিণ পশ্চিম মৌচুমী বতাহ। ঠিক আছে, তো আগবাঢ়িছে নেক্সট কুৱেশ্যনলৈকে। সো এই কুৱেশ্যনটোত আপোনালোকে দেখিছে যে ইয়াতে কৈছে যে হুইচ ডিষ্ট্ৰিক্ট অফ আসাম হেজ দ্য হায়েষ্ট নাম্বাৰ অফ টি গাৰ্ডেনছ। ঠিক আছে, ইয়াতে কৈছে যে অসমৰ কোনখন জিলাত সবতকৈ বেছি কি আছে চাহ বাগিচা আছে। তো আপোনালোকে জানে যে অসমখন প্ৰচুৰ অসমখনত প্ৰচুৰ পৰিমাণে চাহ পোৱা যায়। সো তাৰ আগতে আমি চাহৰ বিষয়ে অলপমান কথা জানি লৈছোঁ, অসমৰ চাহৰ কথা আমি অলপমান জানি লৈছোঁ। ঠিক আছে, তো অসমৰ যোনটো চাহ, এই চাহটো অসম চাহ, এইটো বৈজ্ঞানিক ভাষা হৈছে, চাইণ্টিফিক নাম হৈছে কেমেলিয়া চিনেনচিছ আছামিকা। ঠিক আছে, কেমেলিয়া চিনেনচিছ আছামিকা, এইটো হৈছে অসমৰ চাহৰ বৈজ্ঞানিক নাম, দ্য চাইণ্টিফিক নেম অফ আছাম টি, কেমেলিয়া চিনেনচিছ আছামিকা। এইটো যিটো চীন দেশত চাহ পোৱা যায় তাৰে এটা কি হয় মানে আপুনি অংশ বুলি ক'ব পাৰে, ভাগ বুলি ক'ব পাৰে। অ'কে, সেইটো যোনটো চীন দেশত চাহ পোৱা যায় সেইটোক কয় কেমেলিয়া চিনেনচিছ, আৰু অসমত পোৱাটো কেমেলিয়া চিনেনচিছ আছামিকা। অ'কে, তাৰপিছত যদি মই ক'ব যাওঁ চাহৰ কথা, তেতিয়া চাহ অসমত পোনপ্ৰথমবাৰৰ বাবে আৱিষ্কাৰ হৈছিল 1823ত। কোনে আৱিষ্কাৰ কৰিছিলে, এজন ব্ৰিটিছ অফিচিয়েল আছিলে, ব্ৰিটিছ এজন চাহাব আছিলে, তেওঁৰ নাম আছিলে ৰবাৰ্ট ব্ৰুছ, ৰবাৰ্ট ব্ৰুছ। তো ৰবাৰ্ট ব্ৰুছে চিংফৌ ট্ৰাইব যোনটো আছে, আমাৰ চিংফৌ জনগোষ্ঠী, এই চিংফৌ জনগোষ্ঠীটোৰ পৰা এই যোনটো 1823ত ৰবাৰ্ট ব্ৰুছে চাহৰ কথা গম পাইছিলে। অ'কে, এইটো হৈছিলে ফাৰ্ষ্ট। তাৰপিছত তেখেতে পিছলৈকে মণিৰাম দেৱানৰ লগত লগ লাগি বাণিজ্যিকভাৱে কমাৰ্চিয়েলি টিৰ প্ৰডাকশ্যনটো কৰিছিলে। অ'কে, তো তাৰপিছত আগবাঢ়িছোঁ আকৌ মই, যদি আকৌ যদি চাহৰ কথা ক'ব যাওঁ, টি বৰ্ড এখন আছে ভাৰতত, টি বৰ্ড অফ ইণ্ডিয়া, টি বৰ্ড অফ ইণ্ডিয়া, মানে অসম ভাৰতত চাহৰ বেপাৰৰ লগত, চাহৰ মানে আপোনাৰ ট্ৰেডৰ লগত যিমানখিনি কথা আছে, আনুষংগিক কথা, সেইখিনি কোনে চায়, সেইখিনি চায় টি বৰ্ড অফ ইণ্ডিয়া। এই টি বৰ্ড অফ ইণ্ডিয়াৰ আপোনাৰ হেডকোৱাৰ্টাৰটো ক'ত আছে, হেডকোৱাৰ্টাৰ আছে আপোনাৰ কলকাতাত, কলকাতাত। ঠিক আছে, এইটো আপোনালোকে মনত ৰাখিব। তাৰপিছত ইয়াতে দিয়া আছে শোণিতপুৰ ডিষ্ট্ৰিক্ট, তাৰপিছত শিৱসাগৰ ডিষ্ট্ৰিক্ট, দৰং ডিষ্ট্ৰিক্ট, ডিব্ৰুগড় ডিষ্ট্ৰিক্ট, এই গোটেইকেইখন ডিষ্ট্ৰিক্টতে কি পোৱা যায় চাহ পোৱা যায়। তথাপি আপোনাৰ ডিব্ৰুগড় জিলাখন যে আছে, এই ডিব্ৰুগড় জিলাখনত অসমত চবতকৈ বেছি কি হয় চাহ বাগিচা আছে, আৰু অলমষ্ট 177, অলমষ্ট 170খন চাহ বাগিচা এই ডিব্ৰুগড় জিলাত পোৱা যায়। অ'কে, এইখিনি কথা মনত ৰাখিব। তাৰপিছত নেক্সট লেটাৰ আমি চাই লৈছোঁ, ইয়া চ' ইয়াতে কৈছে চাব যে ডিব্ৰুগড়ক কোৱা হয় দ্য টি চিটি অফ আসাম বুলি। ঠিক আছে, কিয়নো ইয়াত সকলোতকৈ বেছি কি হয় চাহ পোৱা যায়। তাৰপিছত টি চিটি অফ আসাম বুলি ক'লে আমি গম পালোঁ ডিব্ৰুগড়, কিন্তু টি চিটি অফ ইণ্ডিয়া বুলি ক'লে আমি লিখিব লাগিব কি, এইটো দাৰ্জিলিং লিখিব লাগিব। অ'কে, ইয়া তাৰপিছত আছে যোৰহাট, যোৰহাটক কোৱা হয় অসমত কি টি কেপিটেল অফ আসাম। কিয় টি কেপিটেল বুলি কোৱা হয়, ইয়াতেই আছে আপোনাৰ অসমত চাহ গৱেষণা কেন্দ্ৰ টোকলাই। তো টোকলাই চাহ গৱেষণা কেন্দ্ৰ, টি ৰিচাৰ্চ চেণ্টাৰটো ক'ত আছে আপোনাৰ যোৰহাটত থকাৰ কাৰণে, এই যোৰহাটক আমাক কি কয় টি কেপিটেল অফ আসাম বুলিও কোৱা হয়। অ'কে, তো যিখিনি এডিচনেল ইনফৰ্মেশ্যন আছে আপোনালোকে সেইখিনি নোট ডাউন কৰি যাব। চ' আমি থাৰ্ড কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। চ' এই কুৱেশ্যনটোত কোৱা আছে যে হুইচ অফ দ্য ফলোয়িং প্ৰটেক্টেড এৰিয়াজ ইন আসাম ইজ নন ফৰ গল্ডেন লাংগুৰ। তো কৈছে যে তলৰ কোনখন প্ৰটেক্টেড এৰিয়াজ কি হয় আপোনাৰ সোণালী বান্দৰৰ কাৰণে জনাজাত। অ'কে, সেইটো সুধিছে। তো ইয়াতে দিয়া আছে যে নামেৰি নেশ্যনেল পাৰ্ক, তাৰপিছত পবিতৰা ৱাইল্ড লাইফ চেংচুৱাৰী, গৰমপানী ৱাইল্ড লাইফ চেংচুৱাৰী, আৰু চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱাৰী। মানে সুধিছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান, পবিতৰা অভয়াৰণ্য, এনেকৈ সুধিছে আপোনাক, চাৰিটা অপশ্যন দিয়া আছে। চাব, আপোনালোকে যদি গল্ডেন লাংগুৰ মানে সোণালী বান্দৰৰ কথা চাব, তেতিয়া আপোনালোকে গম পাব যে সোণালী বান্দৰটো অসমত পোৱা এটা এণ্ডেঞ্জাৰ স্পিচিছ। অ'কে, আৰু এইটো অসমৰ ৱেষ্টাৰ্ণ পাৰ্টত পোৱা যায়, ৱেষ্টাৰ্ণ পাৰ্ট। তাতে কিন্তু এই তিনিখন যে দিয়া আছে ওপৰত, নামেৰি হওক বা আপোনাৰ গৰম পানী আৰু পবিতৰা, এই গোটেইকেইখন আপোনাৰ ইষ্টাৰ্ণ পাৰ্টত আছে। নামেৰি আছে শোণিতপুৰত, শোণিতপুৰ ডিষ্ট্ৰিক্টত, পবিতৰা আছে মৰিগাঁও ডিষ্ট্ৰিক্টত,
আৰু যোনখন গৰম পানী আছে এইটো হৈছে আপোনাৰ কাৰ্বি আংলং আৰু গোলাঘাটৰ অঞ্চলখিনিত অ'কে। কিন্তু এই যোনখন চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱেৰী আছে চক্ৰশিলা আপোনাৰ অভয়াৰণ্য এইখন আছে আপোনাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টত। ছ' সেইকাৰণে দ্য আনচাৰ উইল বি হোৱাট দ্য আনচাৰ উইল বি চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱেৰী অ'কে। ছ' নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ। আপোনালোকে দেখিছে ইয়াতে গল্ডেন লাংগুৰৰ ধুনীয়াকৈ দিয়া আছে। আপোনালোকে কমেণ্ট বক্সত ধুনীয়াকৈ অসমৰ আটাইকেইখন নেশ্যনেল পাৰ্কৰ কথা আপোনালোকে লিখিব পাৰে অ'কে। তাৰপিছত নেক্সট কুৱেশ্যনলৈকে আগবাঢ়িছোঁ মই। তো এই নেক্সট কুৱেশ্যনত সুধিছে ৱেন ডিড কাজিৰঙা ইনস্ক্ৰাইবড এজ আ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট। মানে কাজিৰঙা যিটো আপোনাৰ নেশ্যনেল পাৰ্ক আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, ইয়াক ইউনেস্কোৱে ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে কেতিয়া ঘোষণা কৰিছিলে? তো আপোনালোকে জানে যে ইউনেস্কোৱে কি কৰে, ইউনেস্কোৱে কিছুমান ইম্পৰ্টেণ্ট যোনবিলাক চাইট যাৰ ইম্পৰ্টেণ্ট আছে যাৰ গুৰুত্ব আছে সেই গুৰুত্ব থকা কিছুমান চাইটক কিছুমান জেগাক কি কৰে হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰে অ'কে। তো অসমত থকা মানস নেশ্যনেল পাৰ্ক আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক এই দুইখনকে ইউনেস্কোৱে ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছে। আৰু ইউনেস্কোৱে যে আপোনালোকৰ এই যে ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে যে ঘোষণা কৰে ইয়াত আছে আপোনালোকৰ দুটা ধৰণ, এটা হৈছে টেঞ্জিবল চাইটছ আৰু এটা হৈছে ইনটেঞ্জিবল চাইটছ। টেঞ্জিবল মানে হৈছে আপোনালোকৰ চুব পৰা আৰু নন টেঞ্জিবল মানে বা ইনটেঞ্জিবল মানে হৈছে আপোনাৰ কি, ইনটেঞ্জিবল মানে হৈছে আপোনাৰ চুব নোৱাৰা। তো ইনটেঞ্জিবলৰ ভিতৰত কোনবিলাক আহিব, ছাপোজ আপোনালোকৰ যদি বিহুক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ বুলি ঘোষণা কৰে তেতিয়া আপোনাৰ বিহু হৈ যাব ইউনেস্কো ৱৰ্ল্ড হেৰিটেজৰ ইনটেঞ্জিবল আপোনাৰ হেৰিটেজৰ পাৰ্ট অ'কে। আৰু আপোনাৰ যিহেতু কাজিৰঙা মানাচ এইবিলাক আপোনাৰ চুব পাৰি মানে আপুনি এইবিলাক ফিজিকেল হয়, তো এইবিলাকক আমি কি পাৰোঁ কি বুলি ক'ম, আমি টেঞ্জিবল চাইট বুলি ক'ম অ'কে। তো এইটো আপোনাৰ ষ্ট্ৰেইট ফৰৱাৰ্ড এনচাৰ, দিছ এনচাৰ উইল বি 1985। আপোনালোকে এইটো মনত ৰাখি থ'ব অ'কে। ইয়াত এডিশ্যনেল ইনফৰ্মেশ্যন মই দি দিছোঁ যে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট অসমত দুখনেই আছে, সেই দুখন হৈছে কাজিৰঙা আৰু মানাচ নেশ্যনেল পাৰ্ক ঠিক আছে। আৰু আৰু ইয়াতে যদি সোধে যে ভাৰতৰ কোনকেইটা চাইটক পোনপ্ৰথমবাৰৰ বাবে ইউনেস্কোৱে ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছিল, সেইটো হৈছে আপোনাৰ অজন্তা কেভছ য'ত মহাৰাষ্ট্ৰত আছে, ইলোৰা কেভছ এইটো মহাৰাষ্ট্ৰত আছে, আগ্ৰা ফৰ্ট আৰু তাজমহল এই দুটা ক'ত আছে আপোনাৰ, এই দুটা আছে আপোনাৰ উত্তৰ প্ৰদেশ আৰু উত্তৰ প্ৰদেশৰ আগ্ৰাত আছে অ'কে। ইয়া এইখিনি কথা আপোনালোকে মনত ৰাখিব। আৰু এইটো আছিলে 1983 ঠিক আছে অ'কে। আগবাঢ়িছোঁ নেক্সট স্লাইডলৈকে। ছ' পাঁচ নম্বৰ প্ৰশ্নটো কৈছে যে হুইচ অফ দ্য ফলোয়িং ৰিভাৰ ডাজেণ্ট অৰিজিনেট ইন দ্য হিলছ অফ অৰুণাচল। অৰুণাচলৰ পাহাৰত তলৰ কোনখন নদী কি হয় আপোনাৰ অৰিজিনেট নহয় মানে আৰম্ভ নহয় এইটো সুধিছে। তো আপোনালোকে ইয়াতে দেখিছে কিছুমান নদীৰ নাম লৈছে দিহিং, কামেং, তাৰপিছত দিবাং, কলং ঠিক আছে, এইকেইটা সুধিছে। তো আপোনালোকে জানে যে দিহিং ৰিভাৰ, কামেং ৰিভাৰ আৰু দিবাং ৰিভাৰ এইকেইটা আপোনালোকৰ ক'ত আছে, এইকেইটা যদি মই অসমৰ মেপখন যদি ৰাফলি এনেকৈ ড্ৰ কৰোঁ তো এইকেইটা এনেকৈ আছে অলমষ্ট ঠিক আছে। অঁ চৰি, কামিংখন এনেকৈ আছে শোণিতপুৰ ডিষ্ট্ৰিক্টত, কামিংখনকে অসমত কি বুলি কয় জীয়াভৰলী অ'কে। তো কামিং আছে শোণিতপুৰত, বাকী ইয়াতে দিহিং আৰু দিবাং, দিবাংখনে কি হয় দিবাং সেইখনেই নদী যাৰ লগত লোহিত নদীটো লগ হৈ, দিবাং আৰু লোহিত লগ হৈ যিটো আপোনাৰ অৰুণাচলৰ পৰা চিয়াং নদী আহিছে, এই চিয়াং নদীটোৱে দিবাং আৰু আপোনাৰ সেইৰ লগত লোহিতৰ লগত লগ লাগি অসমত ব্ৰহ্মপুত্ৰৰ নাম লয় ঠিক আছে। ব্ৰহ্মপুত্ৰক অৰুণাচলত চিয়াং আৰু চীনদেশত ইয়াৰলং চাংপ বুলি কয় অ'কে। সেইটো আপোনালোকে মনত ৰাখিব। আৰু যদি আমি কলং ৰিভাৰৰ কথা ক'ব যাওঁ, কলং ৰিভাৰ আছে আপোনাৰ এইখিনি জেগাত মানে আপোনাৰ নগাঁও, মৰিগাঁও সেইখিনি জেগাত আছে। আৰু এইখন আৰম্ভ হয় আপোনাৰ কাৰ্বি মালভূমিৰ সেইখিনিত। তো কাৰ্বি মালভূমিৰ পৰা আহি যায় কাৰণে এইখিনি জেগা, এইখিনিক কি কয় আপোনাৰ, এইটো আপোনাৰ অৰুণাচলত অৰিজিনেট নহৈ পেলাই কি ক'ত হয় কাৰ্বি মালভূমিত হয় আৰু আনচাৰ হ'ব আমাৰ কলং ৰিভাৰ অ'কে। চ' আমি নেক্সট স্লাইডত চাই লৈছোঁ। তো এইটো মই নেক্সট শ্লাইডত দি দিছোঁ, ডিষ্ট্ৰিক্ট কোনকেইখনত আছে, নগাঁও, মৰিগাঁও আৰু কামৰূপ, কলং নদীটো আছে অ'কে। আৰু এইটো অৰুণাচলত অৰিজিনেট নহয়। নেক্সট কুৱেশ্যন, তো হুইচ অফ দ্য ফলোয়িং জিঅ'গ্ৰাফিকেল লাইন্স পাছেছ থ্ৰু দ্য ষ্টেট অফ আসাম। তো আপোনালোকে জানে যে পৃথিৱীৰ মেপখন যদি চাই আপোনালোকে তাত কিছুমান আপোনালোকে ইমেজিনেৰী লাইন দেখাব, কাল্পনিক ৰেখা দেখা পাব। এই কাল্পনিক ৰেখাবিলাকৰ ভিতৰত কিছুমান কাল্পনিক ৰেখা আছে যেনেকৈ ট্ৰপিক অফ কেঞ্চাৰ মানে কৰ্কট ৰেখা, ইকুৱেটৰ বিক্ষোভ ৰেখা, কেপ্ৰিকন মকৰ ৰেখা এইবিলাক কিছুমান আছে অ'কে। তো আপোনালোকে যদি চাই তাত দেখা পাব
যে মেপখনত যদি আপোনালোকে চাই তাত জিৰ' ডিগ্ৰী বুলি এটা আছে, জিৰ' ডিগ্ৰী লেটিটিউড, জিৰ' ডিগ্ৰী অক্ষাংশ। এই অক্ষাংশটো কি বুলি কয়, এইটোক আপোনাক ইকুৱেটৰ বুলি কয়, বিষুৱ ৰেখা। অ'কে, তো এই বিষুৱ ৰেখাটো যদি আপোনালোকে চাই, এই যে বিষুৱ ৰেখাটো আছে, এই বিষুৱ ৰেখাটো যদি আপোনালোকে মেপত চাই তেতিয়াহ'লে এই যে বিষুৱ ৰেখাটো আছে, এই বিষুৱ ৰেখাটো যদি আপোনালোকে মেপত চাই তেতিয়াহ'লে দেখিব যে ভাৰতৰ একদম তলৰ ফালেদি গৈছে, ভাৰতৰ তলত একদম ভাৰত মহাসাগৰৰ মাজেদি গৈছে। তো সেইটো আপোনালোকে দেখিব এই ছিংগাপুৰ নিচিনা অঞ্চলবিলাকত সেইখিনি মাজেদি পাৰ হৈ যায়। তো এইটোতো নাযায়। আৰু টপিক অফ কেপ্ৰিকৰ্ণ কৰিছে, টপিক অফ কেপ্ৰিকৰ্ণ হৈছে ছাউদাৰ্ণ হেমিস্ফিয়াৰ অৰ্থাৎ দক্ষিণ গোলাৰ্ধত। তো এইটো থকা মানে অসমৰ মাজেদি যোৱাৰ প্ৰশ্নই নাহে। তাৰপিছত আছে কৰ্কট ৰেখা। তো কৰ্কট ৰেখাটো আমি চাই লৈছোঁ এবাৰ, কোন হেৰিয়েদি যায় আপুনি চাই লৈছোঁ এবাৰ। অ'কে, ইয়াতে চাব আপোনালোকে দেখিছে যে কৰ্কট যোনডাল ৰেখা আছে সেইডাল এনেকৈ পাৰ হৈ গৈছে। এইটো এইটো হৈছে কৰ্কট ৰেখা, এইডাল ইকুৱেটৰ মানে বিষুৱ ৰেখা, আৰু এইটো হৈছে মকৰ ৰেখা। অ'কে, তো কৰ্কট ৰেখা ভাৰতৰ মাজেদি গৈছে, ঠিক আছে। তো ভাৰতত যিমান আমাৰ 8 ৰাজ্যৰ মাজেদি কৰ্কট ৰেখা পাৰ হৈ গৈছে, ট্ৰপিক অফ কেঞ্চাৰ 8 ষ্টেটছৰ মাজেদি গৈছে। তো মই যদি ষ্টেটছৰ নামবিলাক ক'ব যাওঁ, গুজৰাট, ৰাজস্থান, মধ্যপ্ৰদেশ, ছত্তীশগড়, ঝাৰখণ্ড, ৱেষ্ট বেংগল, তাৰপিছত আহিব ত্ৰিপুৰা এণ্ড মিজোৰাম, 8 হৈ গৈছে। তো এইকেইখন ষ্টেটৰ মাজেৰে আপোনাৰ কি কৈছে, ট্ৰপিক অফ কেঞ্চাৰ কৈছে। কিন্তু অসম ইয়াত নাই, তো অসম যিহেতু ইয়াত নাই, তো আনচাৰটো আমাৰ কি হ'ব, আনচাৰটো আমাৰ হ'ব আপোনাৰ ইয়াতো নান অফ দা এবভ, মানে ইয়াতে তলৰ কোনো এই গোটেইকেইটাৰ এটাও আপোনাৰ অসমৰ মাজেদি পাৰ হৈ নাযায়। অ'কে, তো আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনলৈকে। আমি আপোনালোকে মই দেখি দি দিছোঁ ইয়াতে 8 ষ্টেটৰ মাজেদি যায়, অসমৰ মাজেদি নাযায়। অ'কে, চ' ইয়াতে কোৱা আছে ফিজিঅ'গ্ৰাফি অফ আছাম কেন বি ডিভাইডেড ইনটু হাউ মেনি টাইপছ। তো অসমৰ ফিজিঅ'গ্ৰাফিক কেইটা মুখ্যত কেইটা ভাগত ভাগ কৰিব পাৰি। তো অসম যদি আমি ফিজিঅ'গ্ৰাফিৰ কথা ক'ব যাওঁ, এনেকৈ যদি মই অসমৰ মেপখন যদি ড্ৰ কৰি লওঁ, তেতিয়াহ'লে আপোনালোকে দেখিব যে ব্ৰহ্মপুত্ৰ নদী এতিয়া সৌ মাজেদি পাৰ হৈ গৈছে। আৰু এই যোনটো ব্ৰহ্মপুত্ৰ বেচিন, এইখিনি এৰিয়া কোৱা হয় ব্ৰহ্মপুত্ৰ নদীৰ ওচৰ পাছৰ এইখিনি অংশ কোৱা হয় ব্ৰহ্মপুত্ৰ ভেলী, ব্ৰহ্মপুত্ৰ উপত্যকা, ব্ৰহ্মপুত্ৰ উপত্যকা। আৰু মাজত এইখিনি জেগাত আছে আপোনাৰ কি কাৰ্বি আংলং, আৰু কাৰ্বি আংলং আৰু আপোনাৰ ডিমা হাছাও হিলছ, ডিমা হাছাও হিলছ বা নৰ্থ কাছাৰ হিলছ বুলিও কয়, ঠিক আছে। আৰু তলৰ এইখিনি জেগা যোনখিনি আছে, এই যোনখিনি তলৰ জেগা, এইখিনি কোৱা হয় আপোনাৰ কি বৰাক ভেলী, কাৰণ ইয়াতে বৰাক বা চুৰমা ৰিভাৰটো আছে, ঠিক আছে। বৰাক নদীটোত বাংলাদেশত চুৰমা বুলি কয়। অ'কে, চ' আমি এতিয়া কেইটা পালোঁ, ফাৰ্ষ্ট এটা ফিজিঅ'গ্ৰাফিক ডিভিজন, 1 ব্ৰহ্মপুত্ৰ ভেলী, 2 হিলছ, আৰু 3 কি হয় আপোনাৰ বৰাক ভেলী। তো 3 হ'ব, তো আনচাৰ হৈছে 3। অ'কে, এতিয়া মই লিখি দিছোঁ ধুনীয়াকৈ, আপুনি ব্লু পৰ্চনটোত দেখা পাইছে এইখিনি কাৰ্বি আংলং আৰু এনচি হিলছ, আৰু কাৰ্বি আংলঙে হৈছে আপোনাৰ অসমত আটাইতকৈ ডাঙৰ জিলা, এইটো মনত ৰাখিব আপোনালোকে এইখন। অ'কে, নেক্সট আমি আগবাঢ়িছোঁ নাম্বাৰ 8 কুৱেশ্যন, উইথ ৰিভাৰ ছেপাৰেটছ কাৰ্বি প্লেটু উইথ নাগা হিলছ। অ'কে, তো ইয়াতে কিছুমান আপোনাৰ ৰিভাৰ্ছৰ নাম দিয়া আছে, আপোনালোকে এইটো চাই লওক। ইয়াতে কপিলি দিয়া আছে, বৰাক, তাৰপিছত ধনশিৰি আৰু দৈয়াং, ঠিক আছে। কপিলি ৰিভাৰ কোনখিনি আছে, তো কপিলি ৰিভাৰ আছে আপোনাৰ কোনখিনিত, আপোনাৰ নগাঁও মৰিগাঁও অঞ্চলখিনিত আছে। আৰু কপিলি ৰিভাৰ ৰিচেণ্টলি কি হৈ আছে আপোনাৰ, কপিলি হাইড্ৰ' পাৱাৰ যোনটো ইলেক্ট্ৰিক প্ৰজেক্ট, তাতো সেইটো প্ৰজেক্টটো চলি আছে। নেক্সট বৰাক আপোনাৰ ক'ত আছে, বৰাক আছে আপোনাৰ আপোনাৰ একদম অসমৰ যোনটো তলৰ ভাগ, তলৰ ভাগখিনিত আছে। তো আৰু ধনশিৰি আছে আপোনাৰ ক'ত, ধনশিৰি আছে আপোনাৰ মানে গোলাঘাটৰ সেইখিনি অঞ্চলত। তো গোলাঘাট জিলা যিহেতু বৰ্ডাৰটো কিহৰ লগত শ্বেয়াৰ কৰে আপোনাৰ কৰে নাগা পাহাৰৰ লগত, সেইকাৰণে আনচাৰ উইল বি ধনশিৰি। আৰু আপোনালোকে কমেণ্ট বক্সত জনাই দিয়ক যে দৈয়াং ৰিভাৰটো অসমৰ কোনখিনি অঞ্চলত আছে। অ'কে, তো আগবাঢ়িছোঁ নেক্সট শ্লাইডলৈকে। ইয়াতে দেখিব আপোনালোকে এই যোনটো আপোনাৰ ধনশিৰি ৰিভাৰ আছে, এই ধনশিৰি ৰিভাৰটো আপোনাৰ এইখিনি গোলাঘাট, এইখিনি কাৰ্বি আংলং হিলছ, তো এইখিনিয়ে আপোনাৰ নগা পাহাৰত কি কৰে, ছেপাৰেট কৰে ধনশিৰি। তো আনচাৰ উইল বি ধনশিৰি আপোনাৰ ৰিভাৰ। অ'কে, নেক্সট আগবাঢ়িছোঁ আনচাৰ 9 কুৱেশ্যনলৈকে। তো ইয়াতে কৈছে যে পিংক গ্ৰেনাইট, তো পিংক গ্ৰেনাইট অসমত ক'ত পোৱা যায়, ঠিক আছে। পিংক গ্ৰেনাইট অসমৰ কোনখন হিলত পোৱা যায় গোৱালপাৰা ডিষ্ট্ৰিক্টত, এইটো সুধিছে। তো ইয়াতে কিছুমান হিলৰ নাম দিয়া আছে, ৰক্ষাচিনী পাহাৰ দিয়া আছে, তাৰপিছত কৈছে সূৰ্য পাহাৰ, তাৰপিছত অজগৰ হিলছ, অজগৰ পাহাৰ, এইটো কৈছে আৰু গোটেইখন কৈছে। তো ৰিচেণ্টলি আপোনালোকে এইটো নিউজত আছে, কাৰেণ্ট এফেয়াৰ্ছত আছিলে, তো অজগৰ হিলছ যোনটোত আছে য'ত গোৱালপাৰা ডিষ্ট্ৰিক্টত, তাত আপোনাৰ কি কৈছে পিংক গ্ৰেনাইট পোৱা গৈছে, পিংক গ্ৰেনাইট। তো এইটো আপোনালোকে মনত ৰাখিব ডিৰেক্টলি। আৰু সূৰ্য পাহাৰত কি আছে, ইয়াতে আছে অসমত আৰ্কিঅলজিকেল চাইট মানে ভগ্নাৱশেষ পোৱা গৈছে, প্ৰত্নতাত্ত্বিক ভগ্নাৱশেষ, ঠিক আছে। অ'কে, আগবাঢ়িছোঁ।
ওকে সো ইয়াতে আপোনালোকক মই ফটো দি দিছোঁ। এইখন হৈছে অজগৰ ফরেস্ট আর ইয়াতে আছে অজগর কিলসতে কি পাওয়া যায় আপনার পিঙ্ক গ্রানাইট পাওয়া গেছে। ওকে সো লাস্ট কুয়েশন আজির সেশনের সেইটা আমি চাই লো। তো ইয়াতে কৈছে হুইচ ইজ দ্য হাইয়েস্ট পিক অফ আসাম রেঞ্জ অফ হিমালয়া। সো আপনাদের জানে যে হিমালয়ান যোনখানি আমার হিমালয় আছে হিমালয়খানক আমি কিছু পোর্শনত ভাগ করেছো, কিছু ভাগত ভাগ করেছো হিমালয়ান আমি মাউন্টেন রেঞ্জ। তো ইয়াতে কি আছে যোনখানি আমার ইষ্টার্ন পার্ট অফ হিমালয় আছে, যদি মই এখন ভারতের ম্যাপখন যদি রাফলি একবার পটকে যদি চাই লো আমি পটকে যদি মানে ভারতের ম্যাপখন যদি চাও সাপোজ তেতিয়াহলে আপনার লিখব যে এইখানে যে ইষ্টার্ন পার্ট আমার ইষ্টার্ন পার্টখিন কি বলে কয় আসাম রেঞ্জ বলে কয় আসাম রেঞ্জ। তো এই ইষ্টার্ন পার্ট যদি আসাম রেঞ্জ, এই আসাম রেঞ্জর সকলকে উখ শৃঙ্গটোর নাম উঠেছে। ইয়াতে লিখা আছে যে গুরু শিখর, দোদাবেটা, তারপর উঠেছে নামচা বরুয়া আর হিমাগিরি। এই অঞ্চল স্ট্রেইট ফরওয়ার্ড হবো নামচা বরুয়া, এই নামচা বরুয়া করেছে অরুণাচল প্রদেশত আছে নামচা বরুয়া। আর হিমালয়ের এইখানে এরিয়াত আছে আপনার নাঙ্গা পর্বত, নাঙ্গা পর্বত আর এইখানে এরিয়াত আছে আপনার কি নামচা বরুয়া। তো হিমালয়ের দুটা এক্সট্রিমিটি হয় মানে একদম আপনার বিস্তৃতি আপনার এই নাঙ্গা পর্বতের পর কলকে আছে বিস্তৃতিটা আপনার নামচা বরুয়ালেকে আছে হিমালয়খন এনেকে এনেকে। ওকে তার ইয়ারপিছ আমি কিছু ভাগত ভাগ করেছো। ওকে তো গুরু শিখর হচ্ছে কোনটো আপনার হিলর হাইয়েস্ট আপনার সেই হয় পিক হয় আপনি কমেন্ট বক্সত জানাই দিব। ওকে ইয়া তারপর আমি নেক্সট লেটার চাই লোক এটার ইয়াতে ধুনিয়াকে মই দি দিছো। ইয়াতে আপনার হিমালয়াত আছে হিমালয় আপনার গ্রেটার হিমালয়া, মিডিল হিমালয়া, লোয়ার হিমালয়া, শিবালিক এইবিলাকত ভাগ করা হয়েছে। তো এইবিলাক আমি যেটা ফিজিক্যাল জিওগ্রাফি পড়িম তেতিয়া আমি ধুনিয়াকে আলোচনা করি। আর ইয়াতে এইখানে জায়গাতে আছে আপনার নামচা বরুয়া এইখানে আছে আর এইখানে আছে আপনার কি সরি এইখানে আছে আপনার নাঙ্গা পর্বত আর এইখানে আছে নামচা পর্বত। ওকে তো এইখানে জায়গাতে আপনার কি হয় ইন্দাস রিভারটো এনেকে টার্ন লয় আর এইখানে জায়গা ব্রহ্মপুত্র নদীটা এনেকে টার্ন লয়। আর এই টার্ন লওয়ার কারণে ইন্দাস আর কি হোক আপনার ব্রহ্মপুত্র নদীও কি বলে কয় এন্টিসিডেন্ট রিভার বলে কয়। এই এন্টিসিডেন্ট রিভার কি হয় আপনি ফিজিক্যাল জিওগ্রাফি মোটাসত ধুনিয়াকে পাই যাব। ওকে সো আজির কারণে এইখানে আসলে দ্যাটস অল ফর টুডে, থ্যাংক ইউ। আপনাদের ভালকে স্টাডি করে থাকুক। আর একটা কথা, একটা কোয়েশন সুদিছো আপনাদের, সেই আপনাদের কমেন্ট বক্সত জানাব। সেইটা হয়েছে সো হুইচ ইজ দ্য লার্জেস্ট টি গার্ডেন অফ আসাম, আটাইতকৈ ডর চাহ বাগিচাখনের নাম কি, সেইটা আপনাদের যদি জানে কমেন্ট বক্সত ধুনিয়াকে লিখে দিব। ওকে সো থ্যাংক ইউ, কিপ স্টাডিং। সো নেক্সট ভিডিওতে আমি লগ পাম আকৌ। ওকে।